অটোখনৰ পৰা বেগটো নমাই কবিতা দুৱৰা বাছ ষ্টেণ্ডটোৰ ফালে আগবাঢ়িল। তেজপুৰ অভিমুখী বাছ এখন দেখি তেওঁ উঠি দিলে। বাছখনৰ প্ৰথমজন যাত্ৰী তেওঁই। হয়তো অলপ সময় লাগিব বাছখন এৰিবলৈ। যোৱা ৰাতি বোৱাৰীয়েক ৰাধিকাৰ কথাবোৰ মনলৈ আহি আছে। কিবা এটা মনত পৰাত যোৱা নিশা তেওঁ পুতেক সৌৰভৰ কোঠালৈ গৈছিল। ৰাধিকাই অনুচ্চ সুৰত কৈ থকা কিছুমান কথা শুনি দুৱাৰ মুখতে ৰৈ যাবলৈ বাধ্য হৈছিল তেওঁ। ৰ'বাচোন, মাক আগতীয়াকৈ কথাবোৰ ক'ব নালাগে, আমাৰ সম্পূৰ্ণ যোগাৰখিনি হৈ লওক। মা সহজে মান্তি নহ'ব, মাক বুজাই ক'ব লাগিব যে মাক ইয়াত অকলে থৈ যাব নোৱাৰি, আমিতো সুবিধা পালেই আহি থাকিম। এতিয়াই কৈ দিলে মিছাতে অশান্তিকৰ পৰিৱেশ এটাহে সৃষ্টি হ'ব। কবিতা দুৱৰাৰ বুজিবলৈ বাকী নাথাকিল যে তেওঁক বৃদ্ধাশ্ৰমত থৈ সিহঁত ক'ৰবালৈ যাবগৈ। সহজ সৰল হাঁহিমুখীয়া ৰাধিকাৰ মুখৰ আঁৰৰ মুখখন আজিহে যেন তেওঁ ধৰা পেলালে। মনটো দুখেৰে ভৰি পৰিল। নিজৰ কোঠালৈ আহি তেওঁ অলসভাৱে বিচনাখনত শৰীৰটো এৰি দিলে। কিমান কষ্টৰে সোণপোনাক ডাঙৰ দীঘল কৰিছিল, এবছৰীয়া সোণপোনাক এৰি থৈ দেউতাক গুচি গৈছিল অজান দেশলৈ, কোনোদিন উভতি নহাৰ প্ৰতিশ্ৰুতিৰে। বহুত ঘাত প্ৰতিঘাতৰ মাজেদি সোণপোনাক মানুহ কৰিছিল তেওঁ অকলে। সেই সোণপোনাই আজি পত্নীৰ কথামতে তেওঁক এই আপোন ঘৰখনৰ পৰা পঠিয়াব খুজিছে। কবিতা দুৱৰাই তৎক্ষণিকভাৱে এটা সিদ্ধান্ত লৈ পেলালে। কাইলৈ ৰাতিপুৱাই এই ঘৰ এৰি গুচি যাব তেওঁ। ৰাতিপুৱা শুই উঠি ৰাধিকাই গা ধুই চাহ বনাবলৈ আহিল। সৌৰভ শুই আছে, গতিকে দুকাপ চাহ সাজু কৰিলে তাই। হাতত চাহকাপ লৈ ৰাধিকা আগফালে বাৰাণ্ডালৈ আহিল শাহুৱেকক দিবলৈ। বাৰাণ্ডাত শাহুৱেকক নেদেখি তেওঁৰ শুৱনি কোঠালৈ গ'ল, কিন্তু তাতো নাই। গোটেইখন বিচাৰিলে, শাহুৱেকক ক'তো নাপালে। অজান আশংকাত ৰাধিকা কঁপি উঠিল। কেনি যাব পাৰে মা? সৌৰভক জগাই খবৰটো দিলে ৰাধিকাই। সৌৰভ জাপ মাৰি উঠিল, কি? ৰাতিপুৱাখন মা ক'ত যাব পাৰে? লৰালৰিকৈ চাৰ্ট পেণ্টযোৰ পিন্ধি সৌৰভ গাড়ীখন লৈ ওলাল। ইফালে সিফালে চাই সৌৰভে লাহে লাহে গাড়ী চলাইছে। কি ভাবি জানো, সৌৰভে বাছ ষ্টেণ্ডৰ ফালে গাড়ী ঘূৰালে। বাছ ষ্টেণ্ডৰ কিছু নিলগত গাড়ীখন পাৰ্ক কৰি সৌৰভ বাছকেইখনৰ ফালে আগবাঢ়ি আহিল। এখন এখনকৈ বাছকেইখন চাই গৈছে। একোবত মাকক দেখা পালে সৌৰভে। একান্ত মনে খিৰিকীৰে বাহিৰলৈ চাই থকা কবিতা দুৱৰা কাৰোবাৰ স্পৰ্শত উচপ খাই উঠিল। পিছলৈ ঘূৰি চাই সৌৰভক দেখি তেওঁ কৈ উঠিল, কিয় আহিছ তই সোণপোনা? চিন্তা নকৰিবি, তহঁতৰ সন্মানত লগা কাম মই নকৰোঁ, দূৰলৈ আঁতৰি যাবলৈ আহিছোঁ। মাকৰ কথাবোৰত সৌৰভে বুজি উঠিল, কিবা হয়তো ভুল বুজিছে সিহঁতক মাকে। বেলেগ কথা অৱতাৰণা নকৰি মাকক বাছৰ পৰা নামি আহিবলৈ অনুৰোধ জনালে সৌৰভে। কবিতা দুৱৰা বাছৰ পৰা নামি পুতেকৰ পাছে পাছে আহি গাড়ীত বহিলহি। সৌৰভে মাকক সাৱটি ধৰি কান্দি উঠিল, মা, কিয় তুমি এনে সিদ্ধান্ত লৈছিলা? আমাৰ কি ভুল হ'ল মা? তুমি ভাবিব পাৰিছানে কিমান চিন্তা হৈছিল আমাৰ? এনে কি হ'ল যে তুমি আমাক এৰি গুচি যাবলৈ ওলাইছিলা? কবিতা দুৱৰাই যোৱা নিশা শুনা কথাবোৰ সৌৰভক কৈ দিলে। সৌৰভে তেতিয়াহে আচল কাৰণটো বুজি পালে। সি পুনৰ মাকক ক'বলৈ ধৰিলে, মা, তুমি আচলতে আমাক ভুল বুজিলা। তুমি কেনেকৈ ভাবিব পাৰিলা যে তোমাক আমি বৃদ্ধাশ্ৰমত ৰাখিম বুলি? তুমি মোক যি সংস্কাৰ দিলা, সেই সংস্কাৰৰ ওপৰতেই তুমি বিশ্বাস হেৰুৱাই পেলালা মা। তুমি মোৰ মা,
মই তোমাৰ ল'ৰা। কেনেকৈ পাৰিলা মা আমাৰ সম্বন্ধৰ মাজত প্ৰশ্নবোধক চিন থ'বলৈ? এইটো কথা সঁচা যে তোমাৰ দৰে কিছু লোক বৃদ্ধাশ্ৰমৰ বাসিন্দা হৈছে, কিন্তু এইটো সত্য যে তোমাৰ দৰে বহুতো মা, মোৰ দৰে বহুতো ল'ৰা ঘৰত একেলগে আছে। আচলতে মোৰ চাকৰিৰ বদলীকৰণৰ সৈতে পদোন্নতিও হৈছে সুদূৰ ৰাজস্থানলৈ, ৰাধিকা আৰু তোমাকো লৈ যোৱাৰ কথা। তুমি যাবলৈ মান্তি নহবা বুলিয়েই ৰাধিকাই সময়ত তোমাক জনোৱাৰ কথা কৈছিল। তুমি ৰাধিকাক ভুল বুজিলা মা। সৌৰভৰ পৰা সম্পূৰ্ণ সত্যটো জানিব পাৰি সবিতা দুৱৰাৰ দুচকুৱে চকুলো নিগৰিল। পুতেক বোৱাৰীয়েকক ভুল বুজি তেওঁ ডাঙৰ ভুল কৰিবলৈ ওলাইছিল। সৰল মনৰ ৰাধিকাজনীক সন্দেহৰ চকুৰে চালে। সোনকালে ঘৰলৈ যাওঁ ব'ল সোনপোনা, ৰাধিকাই চাগে বাট চাই আছে। গাড়ীত ঘৰলৈ উভতোতে ভাবি আহিল সবিতা দুৱৰাই, বৃদ্ধা মানে কেৱল বৃদ্ধাশ্ৰমেই নহয়, এখন শান্তিৰ আশ্ৰমো থাকে য'ত ঘৰৰ সকলোৰে মাজত স্নেহবন্ধন অটুট থাকে। কাহিনীটো শুনি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।